পৰিত্ৰাণ বিচাৰি ৰাজপথৰ প্ৰতিবাদত বহিছে এজাক কণ কণ ছাত্ৰ ছাত্ৰী। জালুকবাৰী সমষ্টিৰ অন্তৰ্গত শৰাইঘাট নৱজ্যোতি প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয় খোলাৰ পৰা সন্মুখীন হৈছে ধূলিৰ সমস্যাৰ। বিদ্যালয় সন্মুখত স্থাপন হবলগীয়া উদ্যোগৰ ভূমি পোতাত ব্যৱহাৰ কৰা ট্ৰেক্টৰ দুৰাত্মত অতিষ্ঠ হৈ পৰিছে ছাত্ৰ ছাত্ৰীৰ লগতে গাঁওবাসী। ট্ৰেক্টৰ ধূলিৰ পৰা মুক্তি বিচাৰি লগতে বিদ্যালয় সন্মুখত উদ্যোগ স্থাপনৰ বিৰোধিতা কৰি পথ অৱৰোধেৰে প্ৰতিবাদ সাব্যস্ত কৰে কণ কণ ছাত্ৰ ছাত্ৰীসকলে। প্ৰতিবাদস্থলীত বাইহাটা চাৰিআলি আৰক্ষী আৰু দণ্ডাধীশ উপস্থিত হৈ সমস্যাটো সমাধানৰ আশ্বাস দিয়ে। লগতে বিদ্যালয়ৰ সন্মুখত মাটি পোতা কাৰ্য অবৈধ বুলি কৈ বন্ধ কৰি দিয়ে কাম।